হয় আমি দেখিবলৈ পাইছোঁ কি যে বিশ্বনাথত মানে এখন সৰু চহৰত যথেষ্ট পৰিমাণৰ ইয়াত মানে শ্বপিং মল হৈছেহি কেইবাটাও শ্বপিং মলে ইয়াত বিশ্বনাথত আহি তেওঁলোকে হেৰি কৰিছে ব্যৱসায় বাণিজ্য কৰি আছে কিন্তু এটা কথা আমি দেখিবলৈ পাইছোঁ কি যে আজি ৰাইজৰ নিৰাপত্তাৰ ক্ষেত্ৰত কিন্তু শ্বপিং মলসমূহে কিন্তু তেওঁলোকে যিখিনি নিৰ্দেশনা নীতি নিৰ্দেশনাখিনি সম্পূৰ্ণ কিন্তু মানি চলা আমাৰ মানে মানি চলা নাইকিয়া আমাৰ চকুত তেনে এটা দৃষ্টিগোচৰ হৈছে এইটো কাৰণে ক'বলৈ বিচাৰিছোঁ কিয় কি ধৰক আজিৰ তাৰিখত যদি শ্বপিং মল এটাত যদি অগ্নি নিৰ্বাহ তেনেকুৱা হেৰি ব্যৱস্থা হয় জুই লাগে তেতিয়াহ'লে কিন্তু সেই জুই নুমোৱাৰ ক্ষেত্ৰত কিন্তু তেওঁলোকে ইমাৰ্জেঞ্চি ড'ৰ বেকচাইডে তেওঁলোকৰ নাইকিয়া তেনে এটা আমি সেইখিনি বিষয়খিনি অৱগত হৈছোঁ আমি দেখিছোঁ আৰু আৰু এটা কথা এটা আমি ক'বলৈ বাধ্য হৈছোঁ কি কাৰণে আমাৰ বিশ্বনাথ চাৰিআলিৰ যিটো পাপু ৰোডত থকা বিশাল মেগামাৰ্ট বিশাল মেগামাৰ্টত কিন্তু আজি এবছৰ ধৰি লৈ কিন্তু মানে অগ্নি নিৰ্বাপক বাহিনীৰ যিটো অনুজ্ঞাপত্ৰ এবছৰ ধৰি তেওঁলোকৰ কিন্তু নৱীখন হেৰি হোৱা নাইকিয়া ভেলিড নাইকিয়া তো সেই কথাটো কিন্তু আমি মানে দেখিবলৈ পাইছোঁ যে জিলা প্ৰশাসনে এনেধৰণৰ কথাবিলাকত কিয় গুৰুত্ব প্ৰদান কৰা নাইকিয়া জিলা প্ৰশাসনে এই ৰাইজৰ জীৱনৰ লগত হেতালি খেলা এনেধৰণৰ বিষয়খিনিৰ ওপৰত তেওঁলোকে গুৰুত্ব প্ৰদান কৰিব লাগে জিলা প্ৰশাসনে এই বিষয়খিনিৰ ওপৰত কিন্তু আহিলৈ তেওঁলোকে তদাৰক কৰক কি যে জিলা প্ৰশাসনৰ বিষয়ববীয়া হওক মুৰববী হওক তেওঁলোকে এইবিলাক পৰ্যবেক্ষণ কৰিব লাগে কি যে তেওঁলোকে নবীকৰণ কৰিছেনে নাই আজি কিন্তু আমাৰ সাধাৰণ থলুৱা এজন কোনোবা দোকানী এজনৰ যদি আজি নবী এই নবীকৰণ যদি নাথাকে তেওঁলোকৰ যদি ভেলিড নাথাকে ডকুমেণ্ট তেতিয়াহ'লে কিন্তু আহিলৈ তেওঁলোকে প্ৰথমে তলা মাৰিবলৈ হেৰি কৰিব ব্যৱস্থা গ্ৰহণ কৰিব কিন্তু আজি কিন্তু ডাঙৰ ডাঙৰ এই ব্যৱসায় ব্যৱসায় প্ৰতিষ্ঠান ক্ষেত্ৰত কিন্তু জিলা প্ৰশাসন একেবাৰে নৰম তেওঁলোকৰ স্থিতি একেবাৰে নাইকিয়া তো সেই কথাটোৱে আমি আমি আপোনালোকৰ জৰিয়তে এই নিউজ চেনেলৰ জৰিয়তে অসমবাসী ৰাইজৰ লগতে জিলা প্ৰশাসনক আমি দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ কি যে অতি শীঘ্ৰে কিন্তু ৰাইজৰ নিৰাপত্তাৰ ক্ষেত্ৰত আপোনালোকে পদক্ষেপ গ্ৰহণ কৰক ৰাইজৰ লগত ৰাইজৰ জীৱনৰ লগত হেতালি খেলা কথা আমি কিন্তু কেতিয়াও মানিব নোৱাৰোঁ ইয়াত নহ'লে আমি কিন্তু খুদেই আমি এইখিনি যি মানে মলবিলাক আছে বা তেনেধৰণৰ যদি হৈ থাকে আমি বন্ধ কৰিবলৈ বাধ্য হ'ম দেখিবলৈ পোৱা যায় হয় আমি এতিয়া আপোনাক কৈছো কি যে তেওঁলোকে কেনেকৈ জানো এই যে পাৰ্মিশ্যন পাইছে কি কাৰণে তেওঁলোকৰ যিটো পাৰ্কিং এৰিয়া পাৰ্কিং এৰিয়া পৰ্যাপ্ত নহয় পাৰ্কিং এৰিয়া নাইকিয়া আজি ৰাস্তাৰ ওপৰত গোটেই মানে গোটেই পথ বন্ধ হৈ যায় তেওঁলোকে মানে তেনেকৈ ধৰণে পাৰ্কিং ব্যৱস্থা নোটোৱাকৈ আজিৰ তাৰিখত কিন্তু সেয়া ব্যৱসায় চলাই গৈ আছে জিলা প্ৰশাসনে এইবিলাক কথাৰ ওপৰত গুৰুত্ব দিয়ক ৰাইজৰ জীৱনৰ ওপৰত ৰাইজৰ জীৱনৰ নিৰাপত্তাৰ ক্ষেত্ৰৰ ওপৰত তেওঁলোকে গুৰুত্ব প্ৰদান কৰিব লাগিব নহ'লে আজি কোনোবা এটা ডাঙৰ এটা ঘটনা এটা ঘটিবলৈ তেওঁলোকে তাৰ পিছত কি গালৰিব নেকি সেইটো কাৰণে আগতীয়াকৈ আমি জিলা প্ৰশাসনলৈ দাবী জনাইছোঁ অতি শীঘ্ৰেই এই মলবিলাকৰ ওপৰত কিন্তু ব্যৱস্থা গ্ৰহণ কৰিবলৈ কিয় কি তেওঁলোকে নথি পত্ৰ কোনো মানে নৱীকৰণ নকৰাকৈ তেওঁলোকে বছৰ দিন ধৰি লৈ তেওঁলোকে তেনেকেই পাৰ কৰি গৈ আছে ৰাজ্যৰ চৰকাৰ হওক যিয়ে হওক তেওঁলোকে ৰাজহ দিয়াৰ ক্ষেত্ৰতো তেওঁলোকে কিন্তু মানে এটা বেলেগ এটা ধাৰণা এটা সৃষ্টি কৰিছে কি যে তেওঁলোকে এই যি নবীকৰণৰ বিষয়টো যাতে মানে নাহক

ছৰি লেণ্ডলডে পাৰ্চেণ্টেজ পায় কিন্তু কি হ'ল তেতিয়া লেণ্ডলত যেতিয়া পাৰ্চেণ্টেজটো মানে লেণ্ডলডৰ কি লাগে ফুল হেৰি লাগে ফুল ৰেণ্ট লাগে যিটো এগ্ৰিমেণ্টৰ নাই সেই হিচাপত কোম্পেনীয়ে দিয়া নাই তেওঁ যোনটো আগৰ পুৰণা যোনজন আমাৰ ষ্ট'ৰ মেনেজাৰ বা কিবা কিবি আছিলে তেওঁলোকৰ অকণমান কেৱল বাক বিধানতা হৈছিলে তেওঁ কিবা সেইবিলাক বহুত আৰু সেইবিলাক মই কেমেৰাৰ আগত নকওঁ সেইকাৰণে তাৰপিছত কেছ দিয়া দি তেনে লিগেল ইছ্যু চলি আছে ঠিক আছে এতিয়া লিগেল ইছ্যু চলি থকাৰ কাৰণে লেণ্ডলডেও বনাই দিয়া নাই আমাৰ কোম্পেনীয়ে কিন্তু তেওঁক কৈ আছে কিবা কিবি আমি এপ্লিকেশ্যন কিবা কিবি অনলাইন চব কৰিছোঁ কিন্তু লেণ্ডলৰ্ডে ডকুমেণ্টছখিনি হেৰি কৰা প্ৰভাইড কৰা নাই এইফাই অফিচত সেইটোৱেই কাম কৰিব লাগিব তেনেকৈ কিবা প্ৰচেছ চলি আছে ঠিক আছে সেইটোতো মোৰ লোক মানে মই অপাৰেচনৰ মানুহ সেইখিনি বিল্ডিং আৰু লেণ্ডলড আৰু কোম্পেনীৰ মানুহে তেওঁলোকক কথা পাতি আছে সেই আপডেটটো আপোনাক বিল্ডিঙৰ মালিকে দিব পাৰিব অঁ সেইটো একচুৱেলি সেইটো হেৰি ডিচপ্ৰিশ্যন চলি আছে কাৰণে কেছটো হেৰি আছে কাৰণে সেইটো হোৱা নাই